মই কৈছোঁ রকিবুল হুসেন যদি দিল্লীত যায়, আমি আৰু ইমান বেটেলিয়ন কাজিরঙাত লগাই থৈছোঁ, ইমান নৰখালেও হ'ব, কমাই থলেও হ'ব, গতিকে আমাৰ সমস্যাটো সমাধান হৈ যাব। আৰু আজমল যদি দিল্লীত যায়, তেতিয়াহ'লে আমাৰ বহুত মুসলমান ছোৱালী কম বয়সতে বিয়া নাপাতিলে হ'ব, আজমলেও এটা বিয়া কৰাম বুলি লাগি আছে। নাই, এতিয়াতো আমি তেৰত আছোঁ, এতিয়া নগাঁও করিমগঞ্জ আমি তেৰত আছোঁ বৰ্তমান, তেৰৰ পৰা কমা বেছি মই নাজানো, বৰ্তমান আমি তেৰত আছোঁ, 11.5টো কংগ্ৰেছে টিকট দিয়াৰ আগত আছে। আজিও কংগ্ৰেছ দলৰ পৰা কেইবাগৰাকীও নেতাই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব, হয়তো এতিয়া অনুষ্ঠান আৰম্ভ হৈছে, নহ'লে গধূলিলৈ হ'ব। আৰু নিৰ্বাচন পৰ্যন্ত মই ভাবোঁ যে কংগ্ৰেছত অসমীয়া আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ যিমান নেতা আছে সকলোৱে আমাৰ বিজেপি দলত যোগদান কৰিব, মুষ্টিমেয় 2-4 জন নেতা থাকি যাব, তেওঁলোকো সময়ৰ সৈতে লগ লাগি তেওঁলোকেও আমাৰ দললৈ আহিব বুলি মই বিশ্বাস। নহয়, তেখেতে মই আগতো কৈছোঁ, CM যদি হ'ব লাগে বিজেপিত আহিব লাগিব, কাৰণ MLA জিকিলেহে CM হ'ব। তেওঁ যদি কয় মই CM হ'ম, তাৰ মানে ইংগিত কি কৰিছে, যে মই বিজেপিত আহিম, কারণ কংগ্রেসের পাতো CM নহব নোৱাৰে। মইতো ডেট দি দিছো, এতিয়া ইলেকশনের আগত 50-50 আছিল, কিন্তু এতিয়া যেটো পরিবেশ নগাঁওতো সকলে আমি 100% জিকিম বুলিয়ে কৈ আছে, 4 তারিখে এটা দেখা পাম। বোকাত নামিব লাগে, গৰু বিহুৰ দিনাখনতো বোকা, আমি বোকা ফাকু খেলি লৈ গৰু বিহুৰ দিনাখনো গৰুক আমি বোকাত থাকি আমি আমি পরিষ্কার করিম, গতিকে যত যি বোকা পানি জিয়ত আছে সবতে নামি দিয়ক, গোর কি আপত্তি, মানে মোক 2 এজন UDF-এ আপত্তিয়ে কৰিছে যে আপুনি রকিবুল হুসেন জিয়াত জিকাটো কিয় বিচাৰি আছে। মই কৈছোঁ রকিবুল হুসেন যদি দিল্লীত যায়, আমি আৰু ইমান বেটেলিয়ন কাজিরঙাত লগাই থৈছোঁ, ইমান নৰখালেও হ'ব, কমাই থলেও হ'ব, গতিকে আমাৰ সমস্যাটো সমাধান হৈ যাব। আৰু আজমল যদি দিল্লীত যায়, তেতিয়াহ'লে আমাৰ বহুত মুসলমান ছোৱালী কম বয়সতে বিয়া নাপাতিলে হ'ব, আজমলেও এটা বিয়া কৰাম বুলি লাগি আছে, সেইকাৰণে পাৰিলে 2 জনে জিকি গ'লে মই ভাল পাওঁ, ৰকিবুলো জিকক আজমলো জিকক, মই ইলেকশ্যনৰ আগতে দিছোঁ, ইলেকশ্যনৰ পিছত দিব নোৱাৰিম। আৰু চক, মিয়াৰ ছোৱালী মহিলা আৰু নিবনুৱা যুৱকে আমাক ভোট দিব বুলি মই বিশ্বাসী, কাৰণ তেওঁলোকে, মইতো মিয়াৰ সম্প্ৰদায়ৰ ছোৱালীসকলৰ কাৰণে সংগ্ৰাম কৰি আছোঁ, মহিলাসকলৰ কাৰণে লাগি আছোঁ যে তালাক হ'ব নালাগে, সৰু বয়সত বিয়া হ'ব নালাগে, মহিলাই সম্পত্তিৰ অধিকাৰ পাব লাগে, আৰু নিবনুৱা যুৱকসকলেও টকা পইচা নিদিয়াকৈ চাকৰি পাইছে, গতিকে মই আশা কৰিছোঁ 2-4 জনে এইবাৰ আগতকৈ বেছি দিব বুলি, কিন্তু আমাৰ ইলেকশ্যনটোতো আমাৰ নিজৰ কেলকুলেশ্যনত হ'ব। নাই, এতিয়াতো আমি 13 আছোঁ, এতিয়া নগাঁও করিমগঞ্জ আমি 13 আছোঁ বৰ্তমান, 13-ৰ পৰা কমা বেছি মই নাজানো, বৰ্তমান আমি 13 আছোঁ, 11.5টো কংগ্ৰেছে টিকট দিয়াৰ আগত আছে, এতিয়াতো আমি 13 আহি গ'লো, হিন্দু এৰিয়াত নাথাকে, মুছলিম এৰিয়াত 32লৈকে থাকিব, ধৰিয়ে ৰাখক আৰু, 26-ৰ পিছত নাথাকে, 32-ৰ পিছত মুছলিম এরিয়াটো না থাকে। মুখ্যমন্ত্রী হলো বিজেপি, এতিয়া আৰু মূর যোগদান করা নকরাত মইতো সৰু মানুহ এটা, মূর আৰু মুখ লৈ কিয় ব্যস্ত থাকে, যা যোনে হব পৰা নাই তেওঁলোকেহে ব্যস্ত থাকিব লাগে, মুখটো ভগবানে দিবলগীয়াখিনি দিয়ে দিলে, বিজেপিৰ কিবা মৰ্চা এটা তাতে অফিচ পাতি, কারণ রাজীব ভবন বা এই গোটেই কংগ্রেসের যাক ভবন টবন আছে সেবিলাক বিশেষ হেদায়তপুরত যেটো কংগ্রেস ভবন আছে পুরোনা, তাত মই গোপীনাথ বৰদলৈ মিউজিয়াম এটা পাতিম বলে ভাবি আছো, কিন্তু আমি রিকুয়েস্ট করি দিবর কারণে, আমি জোর জবরস্তি নহয়, গুৱাহাটীত যেটো হেদায়তপুরত কংগ্রেস ভবন আছে সেইটো বর্তমান প্রদেশ কংগ্রেসের লগত নাই, নিরপেক্ষ হয়ে আছে, তাত আমার রাষ্ট্রভাষা প্রচার সমিতিও আছে, তাতে মই এটা গোপীনাথ বৰদলৈৰ মিউজিয়াম এটা বনাবৰ মোৰ বৰ ইচ্ছা,
মতো অনুরোধ করে করম কোনো দাবি ধুমকি বা এইবিল নহয়, তার একটা প্রচেষ্টা চলাম আর ভবিষ্যতে রাজীব ভবনক লো পরিকল্পনাটা করি, আজিয়ে নকরো, আজি কেজনমান আছে তো অল্প মন বেয়া পাব, লাহে ধীরে করো। 6 তারিখে আহিব, হোজাইলেকে আহিব আর উত্তর লক্ষিমপুরলে।